He is the Narendra Modi. He is a politician. No COVID-19 of India. He is the Narendra politician. I am the politician. 2020 outfield election. 24 Goripur Assembly Legislative Member. So I am helping. Giving the reins to because flood. So I am to help me to because so giving the lockdown. So beggar poor people, very poor people. Where are you? Beggar with what will do? তো তেখেতে এটো রাজনীতি কৰি আছে আমি এখানে রাজনীতিটো বন্ধ কৰিব লাগে এটো সরকার রাজনীতি কৰি আছে এটা কথা মই হেমন্ত বিশ্ব শর্মা কৈছিল স্বাস্থ্যমন্ত্রী তেখেতে কৈছো যে তেখেতে কেনেকৈ এটা বেমাৰ যদি ট্ৰিটমেন্ট নহয় তেখেতৰ চিকিৎসা যদি নহয় তে ৰোগীটো কেনেকৈ তেওঁটো মানে চিকিৎসা কৰিবলৈ আছে তেখেতে মৰি আছে তেখেতে হাজাৰৰ ভিতৰত এটা বা দুটা মৰিছে এটো কিবা মৰিছে কিবা হাতৰ বেমাৰ আছিল কিবা কিবি বেমাৰত সেইখিনি মৰিছে কিন্তু এইটো কৰোনা ভাইৰাছ লৈ এইটো একচুৱেলি ৰাজনীতি কৰি আছে আৰু মানে এই মানে উকিল গগৈৰ কথাও মই আহ্বান জনাওঁ যে উকিল গগৈক অতি সোনকালে মুক্তি দিব লাগিব।